নমস্কাৰ বন্ধু বান্ধৱীসকল মই শুভম আপোনালোকক স্বাগতম জনাইছোঁ মোৰ চেনেল লাৰ্ণিং চিভিটালৈ বন্ধুসকল কেইবাদিনৰে পৰা মোক আছামৰ আৰ্ট এণ্ড কালচাৰৰ ওপৰত ভিডিঅ' বনাবলৈ বহুকেইজনে কৈ আছিল সেইবাবে মই আপোনালোকৰ বাবে আছামৰ আৰ্ট এণ্ড কালচাৰৰ ওপৰত ভিডিঅ'ৰ এটা চিৰিজ লৈ আহিছোঁ য'ত আছামৰ আৰ্ট এণ্ড কালচাৰৰ যিবিলাক ইম্পৰ্টেণ্ট এম চি কিউ কুৱেশ্যনছ হয় সেইবিলাক মই ডিছকাছ কৰিম এই কুৱেশ্যনকেইটাৰ বহুকেইটাই প্ৰিভিয়াছ ইয়েৰৰ পেপাৰত অহা দেখা গৈছে তো আপোনালোকে এটাও যাতে কুৱেশ্যনছ মিছ নকৰে সেইকাৰণে ভিডিঅ'টো একেবাৰে শেষলৈকে চাব আৰু যদি ভাল লাগে লাইক কৰি দিব আৰু নিজৰ বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰি দিব আৰু এনেকৈয়ে বিভিন্ন গভমেণ্ট এক্সামৰ কাৰণে জি কে আৰু কাৰেণ্ট এফেয়াৰ্চৰ কুৱেশ্যনছ পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই যেতিয়াই নেক্সট ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যন আপোনালোকে পাই যায় বন্ধুসকল মোৰ আগৰ ভিডিঅ'কেইটাত মই কমপ্লিট আছাম হিষ্ট্ৰী ডিছকাছ কৰিছোঁ যদি আপোনালোকে সেই ভিডিঅ'কেইটা চোৱা নাই তেনেহ'লে সেই ভিডিঅ'কেইটা নিশ্চয় চাব কাৰণ আছাম হিষ্ট্ৰীৰ কুৱেশ্যনছ যিকোনো আছাম গভমেণ্টৰ এক্সামৰ কাৰণে যথেষ্ট ইম্পৰ্টেণ্ট হয় মই মোৰ আছাম হিষ্ট্ৰীৰ প্লে'লিষ্টটোৰ লিংক ডেছক্ৰিপশ্যনত প্ৰভাইড কৰি দিম নহ'লে আপোনালোকে ওপৰৰ আই বাটনত ক্লিক কৰিও সেই ভিডিঅ'কেইটা চাব পাৰিব আৰু আজিৰ ভিডিঅ'ৰ পি ডি এফ ফাইলো মই ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব তেনেহ'লে বলক আৰু দেৰি নকৰাকৈ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ কুৱেশ্যন নম্বৰ ওৱান আম্বুবাচী মেলা ইজ হেল্ড এট হুইচ টেম্পল অফ আছাম অসমৰ কোনখন মন্দিৰত আম্বুবচি মেলা অনুষ্ঠিত হয় অপশ্যন এ উমানন্দ টেম্পল অপশ্যন বি মহাভৈৰৱ টেম্পল অপশ্যন চি কামাখ্যা টেম্পল অপশ্যন ডি শুক্ৰেশ্বৰ টেম্পল তাত শুদ্ধোত্তৰটো হ'ব অপশ্যন চি কামাখ্যা টেম্পল গুৱাহাটীৰ কামাখ্যা মন্দিৰত আহাৰ মাহত এই মেলা অনুষ্ঠিত হয় কুৱেশ্যন নম্বৰ টু মেডামেফি ইজ চেলিব্ৰেটেড এনুৱেলী বাই দ্য আহোমছ অন হুইচ টেট আহোমসকলৰ দ্বাৰা কোন তাৰিখে মেডাম মেফি উদযাপন কৰা হয় অপশ্যন এ ফাৰ্ষ্ট ডিচেম্বৰ অপশ্যন বি থাৰ্টি ফাৰ্ষ্ট ডিচেম্বৰ অপশ্যন চি ফাৰ্ষ্ট জানুৱাৰী অপশ্যন ডি থাৰ্টি ফাৰ্ষ্ট জানুৱাৰী তেত শুদ্ধত্তৰটো হ'ব অপশ্যন ডি থাৰ্টি ফাৰ্ষ্ট জানুৱাৰী কুৱেশ্যন নম্বৰ থ্ৰী হুইচ মান্থ ইজ কনচিডাৰ্ড টু বি এন অস্পিচিয়াছ মান্থ বাই দ্য আছামিজ পিপল অসমীয়া লোকসকলে কোনটো মাহক এক পবিত্ৰ মাহ বুলি গণ্য কৰে অপশ্যন এ বহাগ অপশ্যন বি আহাৰ অপশ্যন চি ভাদ অপশ্যন ডি কাতি তেওঁ শুদ্ধত্তৰটো হ'ব অপশ্যন চি ভাদ ভাদ মাহত নামঘৰত গোটেই মাহ জুৰি নাম প্ৰসংগ কৰা হয় আৰু এই মাহতেই শংকৰদেৱ আৰু মাধৱদেৱৰ তিথিও উদযাপন কৰা হয় কুৱেশ্যন নম্বৰ ফ'ৰ ইন হুইচ ডিষ্ট্ৰিক্ট অফ আছাম হোলী ইজ কল্ড এজ দৌল উৎসৱ অসমৰ কোনখন জিলাত হোলীক দৌল উৎসৱ বুলি কোৱা হয় অপশ্যন এ নলবাৰী অপশ্যন বি বৰপেটা অপশ্যন চি বঙাইগাঁও অপশ্যন ডি কামৰূপ তাত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি বৰপেটা কুৱেশ্যন নম্বৰ ফাইভ দ্য পেপা হুইচ ইজ এন ইণ্টিগ্ৰেল পাৰ্ট অফ বিহু ইজ মেড অফ পেপা যোনটো বিহুৰ এক অভিন্ন অঙ্গ হেতু কিহেৰে নিৰ্মাণ কৰা হয় অপশন এ বাফেলো হৰ্ণ অপশন বি রাইন হৰ্ণ অপশন সি হৰ্ণ অপশন ডি এলিফেন্ট টিথ তেত উত্তৰটো হব অপশন এ হৰ্ণ মহৰ শিঙে এই পেপা বনোৱা হয় কোৱেশ্চন নম্বৰ 6 দ্য লাষ্ট ডে অফ বিহু ইজ কলড বিহুৰ শেষ দিনক কি কোৱা হয়। অপশন এ গৰু বিহু অপশন বি গোসাই বিহু অপশন সি নাঙলৰ বিহু অপশন ডি শুদ্ধ উত্তৰটো হ'ব অপশন ডি বিহু কোশন নম্বৰ 7 দ্য বড়ো ভার্শন অফ বহাগ বিহু ইজ কল বড়োসকলে বহাগ বিহুক কি বুলি কয় অপশ্যন এ কঙালী বিহু অপশ্যন বি আলি আই লৃগাং অপশ্যন চি বৈশাগু অপশ্যন ডি চকলং তাত শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি বৈশাগু এই বৈশাগুত বড়ো লোকসকলে বাথৌ বা ভগৱান শিৱৰ পূজা কৰে কুৱেশ্যন নম্বৰ এইট কৰম পূজা এণ্ড টুচু পূজা ইজ চেলিব্ৰেটেড বাই করম পূজা আর টুসু পূজা কোনে উদযাপন করে অপশন এ বড়স অপশন বি মিসিংস অপশন সি টি ট্ৰাইব অপশন ডি ডিমাশা ত্যাট শুদ্ধোত্তর হব অপশন সি টি ট্ৰাইব শাহ জনগোষ্ঠীর লোকসকলে ভাদ মাহৰ পাঁচ তারিখে করম পূজা বা টুসু পূজা পালন করে অপশন নম্বৰ নাইন করম পূজা ইজ সেলিব্রেটেড ইন হাউ মেনি ওয়েস করম পূজা ধৰণে পালন করা হয় অপশন এ টু অপচন বি থ্রি অপশন সি ফোর অপশন ডি ফাইভ তো শুদ্ধোত্তর হব অপশন এ টু এক দুই ধৰণে পালন করা হয় ৰাজহ করম আর দ্বিতীয় করম কোশ্চেন নম্বর টেন ইন হুইচ মান্থ টুসু পূজা ইজ সেলিব্রেটেড টুসু পূজা কোন মাহত পালন করা হয় অপশন এ বহাগ এন জেঠ বি ভাদ অ্যান্ড আহিন অপশন সি পুহ অ্যান্ড মাগ অপশন ডি ফাগুন অ্যান্ড সোট তাঁত শুদ্ধ উত্তরটা হব অপশন সি পুহ অ্যান্ড মাগ পুহ আৰু মাঘ মাহৰ সংক্ৰান্তিৰ দিনা যিদিনা মকৰ সংক্রান্তি পালন কৰা হয় সেইদিনা চাহ জনগোষ্ঠীৰ লোকসকলে টুচু পূজা পালন কৰে কুৱেশ্যন নম্বৰ ইলেভেন গুমৰাগ ডান্স ইজ এ ফেমাছ ডান্স ফৰ্ম অফ গুমৰাগ ডান্স কোন জনজাতিৰ এক বিখ্যাত লোকনৃত্য অপশন এ মিসিং অপশন বি বড়ো অপশ্যন সি ডিমাছা অপশ্যন ডি গাৰো তাত শুদ্ধ উত্তৰটো হব অপশন এ মিসিং কুয়েশন নম্বৰ টুয়েলভ আলি আই লিগাং ইজ এন এগ্ৰি বেষ্ট ফেষ্টিভেল চেলিব্ৰেটেড বাই আলি আই লিগাং এক কৃষিভিত্তিক উৎসৱ ইয়াক কোন জনজাতিয়ে পালন কৰে অপশ্যন এ ৰাভা অপশ্যন বি বড়ো অপশ্যন চি কছাৰী অপশ্যন ডি মিচিং তেত শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি মিচিং কুৱেশ্যন নম্বৰ ফ'ৰ্টিন স্কাউফা এণ্ড ৰিগু আৰ দ্য ক্ল'থিং ৱৰ্ণ বাই হুইচ ট্ৰাইব কোন জনজাতিয়ে স্কাউফা আৰু ৰিগু পৰিধান কৰে অপশ্যন এ বড়ো অপশ্যন বি মিচিং অপশ্যন চি ডিমাছা অপশ্যন ডি ৰাভা তাত শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি ডিমাছা স্গাওফা এক ধৰণৰ পাগুৰি হয় যিটো ডিমাছা পুৰুষসকলে পিন্ধে আৰু ৰিগু এক ধৰণৰ দীঘল কাপোৰ হয় যিটো ডিমাছা মহিলাসকলে কঁকালৰ তলত পিন্ধে কুৱেশ্যন নম্বৰ ফিফটিন দখনা ইজ এ ড্ৰেছ ৱৰ্ণ বাই হুইচ ট্ৰাইব অৱ আছাম অসমৰ কোন জনজাতিয়ে দখনা পৰিধান কৰে অপশ্যন এ বড়ো অপশ্যন বি মিচিং অপশ্যন চি কাৰ্বি অপশ্যন ডি ৰাভা তেওঁ শুদ্ধোত্তৰটো হ'ব অপশ্যন এ বড়ো বড়ো মহিলাসকলে দখনা পৰিধান কৰে কুৱেশ্যন নম্বৰ ছিক্সটিন কামবাং ইজ এ পিছ অফ ক্লথিং ইউজ টু কভাৰ দ্য আপাৰ পাৰ্ট অফ দ্য বডি ইট ইজ ইউজ বাই ৱমেন অফ হুইচ ট্ৰাইব কামবাং এক ধৰণৰ কাপোৰ হয় যিটোক দেহৰ ওপৰৰ অংশ ঢাকিবলৈ ব্যৱহাৰ কৰা হয় এই কাপোৰ কোন জনজাতিৰ মহিলাসকলে পৰিধান কৰে অপশ্যন এ ডিমাচা অপশ্যন বি দেউৰী অপশ্যন চি মিচিং অপশ্যন ডি ৰাভা তাত শুদ্ধত্তৰটো হ'ব অপশ্যন ডি ৰাভা আৰু কঁকালৰ তলত পিন্ধিবলৈ ৰাভা মহিলাসকলে কোম কটং নামৰ এক কাপোৰ ব্যৱহাৰ কৰে যিটো স্কাৰ্টৰ দৰে হয় কুৱেশ্যন নম্বৰ ছেভেণ্টিন দ্য ধোতি ৱৰ্ণ বাই দ্য মেন অফ মিচিং ট্ৰাইব ইজ ননেছ মিচিং পুৰুষসকলে পিন্ধা ধুতিক কি বুলি কোৱা হয় অপশ্যন এ মিভু গোলক অপশ্যন বি গোণ্ড্ৰু উগন অপশ্যন চি ৰিচা অপশ্যন ডি গায়েন থাও তাত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি গোণ্ড্ৰু উগন মিভু গোলক এক ধৰণৰ শ্বাৰ্ট হয় যিটো মিচিং পুৰুষসকলে পিন্ধে আৰু ৰিচা আৰু গায়ন থাও এক ধৰণৰ ধুতি যিটো ডিমাছা পুৰুষসকলে পৰিধান কৰে কোশ্চেন নম্বর এইটিন চাপকান ইজ এ ট্রেডিশনাল ড্রেস ওয়র্ণ বাই হুইচ ট্রাইব কোন জাতির লোকসকলে চাপকান পরিধান করে অপশন এ ডিমাশা অপশান বি গারো অপশন সি আহম অপশন ডি বড়ো ইয়াত শুদ্ধোত্তরটা হব অপশন সি আহম কুৱেশ্যন নম্বৰ নাইণ্টিন দ্য অল্ডেষ্ট আৰ্কিটেকচাৰ ডিছকভাৰ্ড ইন আছাম টিলনাও অসমত উদ্ধাৰ হোৱা আটাইতকৈ পুৰণি আৰ্কিটেকচাৰ কোনটো অপশ্যন এ উমাচল শিলালিপি অপশ্যন বি দ্য ষ্ট'ন গেট অফ দু পৰ্বতীয়া অপশ্যন চি দ্য স্কালচাৰ ফাউণ্ড ইন মদন কামদেৱ অপশ্যন ডি কানাই বৰচি বোৱা শিলালিপি তাত শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি দ্য ষ্ট'ন গেট অফ দু পৰ্বতীয়া এইটো পঞ্চ বা ষষ্ঠ শতিকাত নিৰ্মাণ কৰা হৈছিল কুৱেশ্যন নম্বৰ টুৱেণ্টি ছাৰেণ্ড দা এ শ্বৰ্টাৰ ফৰ্ম অফ ভাইলিন লাইক ইনষ্ট্ৰুমেণ্ট ইউজ বাই কোন জনজাতিৰ লোকসকলে সারেন্দা যিটি ভায়োলি দরে এক বাদ্যযন্ত্র হয় ব্যবহার করে অপশন এ মিসিং অপশন বি বড়ো অপশন সি ডিমাসা অপশন ডি আহোম তো শুদ্ধ উত্তরটা হব অপশন বি বড়ো কোয়েশন নম্বর টুয়েেন্টি ওয়ান দ্য ব্লো ইনস্ট্রুমেন্ট ইউজড বাই দ্য বড়ো পিপল ইজ কল্ড বড়োর লোকসকলে ব্যবহার করা বাঁরির দরে বাদ্যযন্ত্রটি কি বলে কোৱা হয় অপশন এ বান্সি অপশন বি সিঙ্গা অপশন সি সিফুং অপশন ডি পেঁপা তো শুদ্ধ উত্তরটা হল অপশন সি শিফুং কুৱেশ্যন নম্বৰ টুৱেণ্টি টু ৱাংগালা ফেষ্টিভেল ইজ চেলিব্ৰেটেড বাই ৱাংগালা উৎসৱ কোন জনজাতিৰ লোকসকলে পালন কৰে অপশ্যন এ বড়ো অপশ্যন বি গাৰো অপশ্যন চি সোণোৱাল কছাৰিছ অপশ্যন ডি জয়ন্তীয়া তাত শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি গাড়ো কোশ্চেন নম্বর টুয়েটি থ্রি মুরু ফেস্সিভেল ইজ সেলিব্রেটেড বাই হুইট স্টেট মুরুং উৎসব কন র্যত পালন হয় অপশন এ আসাম অপশন বি মণিপুর অপশন সি অরুণাচল প্রদেশ অপশন ডি নাগালে তো শুদ্ধোত্তরটা হব অপশন সি অরুণাচল প্রদেশ এইটু অরুণাচল প্রদেশের আপাতানি জনজাতির লোকসকলে পালন করে কোয়েশন নম্বর 24 উমাচল রক ইনস্ক্রিপশন ইজ লোকেটেড ইন উমাচল হিলালিপি কোত অবস্থিত অপশন এ গোয়ালপারা অপশন বি বাইহাটা অপশন সি তেজপুর অপশন ডি গুয়াহাটি তো শুদ্ধোত্তরটা হব অপশন ডি গুয়াহাটি গুয়াহটীর নীলাচল পাহাড়ত উদ্ধার হওয়া উমাচল শিলালিপি আমার আটাইতক পুরনি শিলালিপি কোশন নম্বর টুয়েনটি ফাইভ গভর্নমেন্ট কলেজ অফ আর্টস এন্ড ক্রাফ্ট আসাম ওয়াজ ইন গভর্নমেন্ট কলেজ অফ আর্টস এন্ড ক্রাফ্ট আসাম কেয়া স্থাপিত হয়েছিল অপশন এ নাইন্টিন ফোরটি ফাইভ অপশন বি নাইন্টিন ফর্টিভেন অপশন সি নাইন্টিন ফোরটি নাইন অপশন ডি নাইন্টিন ফিফটি ওয়ান তো শুদ্ধোত্তর ধর্ভ অপশন বি নাইনটিন ফরটি সেভেন উনিশশ সাতচল্লিশ সনের পনেরো আগস্টত জীবেশ্বর বড়াদেবে এই কলেজ স্থাপন করেছিল কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্স দ্য আছামিজ ফিল'চফিকেল ফ'ল ছংছ বেছ অন হিউমেন লাইফ ইজ কল্ড মানুহৰ জীৱনৰ ওপৰত আধাৰিত অসমীয়া দাৰ্শনিক লোকগীতক কি বুলি কোৱা হয় অপশ্যন এ ট'কাৰী অপশ্যন বি হাইদাং অপশ্যন চি দিহানাম অপশ্যন ডি বৰামাহী তাত শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ট'কাৰী গীত কুৱেশ্যন নম্বৰ টুৱেণ্টি ছেভেন হুইচ ৱেন ইজ কাৰেক্ট এবাউট দ্য দিহানাম দিহানামৰ বিষয়ে তলৰ কোনটো সত্য হয় অপচন এ দিজ আৰ ফিল'চফিকেল ছং বেডড অন হিউমেন লাইফ অপশ্যন বি দিজ আৰ প্রেয়ার সাং বাই ওমেন ডিউরিং ম্যারিজ অপশন সি দিজ আর প্রেয়ার সাং বাই ওমেন ইন প্রেজ অব শঙ্করদেবা অপশন ডি ম্যান অফ দিজ তো শুদ্ধোত্তরটা হব অপশন সি দিজ আর প্রেয়ার সাং বাই ওমেন ইন প্রেজ অফ শঙ্করদেবা শঙ্করদেবের গুণগান করা এক ধরনের প্রার্থনা হয় ঠিক আছে নম্বর টুয়েন্টি এইট হু ফাউন্ডেড দ্য বড়ো ছাত্র সন্মিলনী অপশন এ রূপনাথ ব্রহ্ম অপশন বি কালীচরণ ব্রহ্ম অপশন সি হরি শঙ্কর ব্রহ্ম অপশন ডি অফ দিজ তাত শুদ্ধোত্তৰটো হ'ব অপশ্যন বি কালীচৰণ ব্ৰহ্ম তেওঁক গুৰুদেৱ বা গুৰু ব্ৰহ্ম বুলিও কোৱা হয় কুৱেশ্যন নম্বৰ টুৱেণ্টি নাইন হোৱেন ৱা সত্ৰীয়া নৃত্য ৰেকগনাইজ এজ এ ক্লাছিকেল ডান্স বাই সংগীত নাটক একাডেমী সংগীত নাটক একাডেমীৰ দ্বাৰা সত্ৰীয়া নৃত্যক কেতিয়া এক লোকনৃত্য হিচাপে স্বীকৃতি দিয়া হৈছিল অপশ্যন এ নাইণ্টিন চেভেণ্টি অপশ্যন বি নাইণ্টিন এইট্টি অপশ্যন চি নাইনটিন নাইণ্টি অপশ্যন ডি টু থাউজেণ্ড তাত শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি টু থাউজেণ্ড দুহেজাৰ চনত এই স্বীকৃতি প্ৰদান কৰা হৈছিল কুৱেশ্যন নম্বৰ থাৰ্টি হুৱেৰ ইজ দ্য বাৰে চহৰীয়া ভাওনা ফেষ্টিভেল হেল্প বাৰে চহৰীয়া ভাওনা ক'ত পতা হয় অপশ্যন এ মাজুলী অপশ্যন বি হাউলি অপশ্যন চি বৰদোৱা অপশ্যন ডি জামুগুৰিহাট তেওঁৰ শুদ্ধোত্তৰটো হ'ব অপশ্যন ডি জামুগুৰিহাট শোণিতপুৰ ডিষ্ট্ৰিক্টৰ জামুগুৰিহাটত এই উৎসৱ পতা হয় বন্ধুসকল আজিৰ ভিডিঅ'ত ইমানেই যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰি দিব আৰু যদি কিবা সুধিবলগীয়া আছে তেনেহ'লে কমেণ্ট ছেকশ্যনত জনাব আৰু এই ভিডিঅ'টো নিজৰ বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰি দিব আৰু এনেকৈয়ে আছাম জি কে আৰু কাৰেণ্ট এফেয়াৰ্চৰ কুৱেশ্যনছ পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেনেহ'লে পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম তেতিয়ালৈকে ষ্টে ইনডোৰ ষ্টে ছেফ এণ্ড কিপ লাৰ্ণিং উইথ লাৰ্ণিং চেভিল ধন্যবাদ